কোনোবাই 2000 টকা লোৱা বুলি গম পাও মই বাঘৰ দৰে জপিয়াম এতিয়া মই হেল্পলাইন এটা খুলি আছো যে মানুহক কমপ্লেইন দিব কম কোনবাই যদি টকা খুজিছে ফোন কৰিব কম ফোন মানুহে ধৰিব ডাইৰেক্টলি ফোন কেটা মোক জনাব এতিয়াৰ পৰা প্ৰত্যেক ছমাহে ছমাহে আপোনালোকৰ লগত মোৰ মিটিং হ'ব এনৰেগাৰ নামত দুই নম্বৰী বিল বনোৱা কাম কৰা এবিলাকৰ ওপৰত মোৰ বহুত চকু আছে এই এক বছৰৰ কাৰ্যসূচীটো পাৰ কৰিয়ে মই খালি পঞ্চায়ততে লাগি পৰিম আমাৰ মিয়া মুছলমান থকা জেগাত বেছি যাব খোজে কিছুমানৰ নিয়ম বনাই লৈছে এইবিলাক মানুহৰ ওপৰত মোৰ বহুত কাঢ়া চকু আছে তেওঁলোকৰ ঘৰত যাম মই চাকৰি কৰাৰ আগত ঘৰটো কেনেকুৱা আছিল এতিয়া ঘৰত কেনেকুৱা হ'ল আমাৰ বিডিঅ'সকলকো মই এটা কথা কৈছোঁ যে এতিয়াৰ পৰা প্ৰত্যেক ছমাহে ছমাহে আপোনালোকৰ লগত মোৰ মিটিং হ'ব এনৰেগাৰ নামত দুই নম্বৰী বিল বনোৱা কাম কৰা এইবিলাকৰ ওপৰত মোৰ বহুত চকু আছে এই এক বছৰৰ কাৰ্যসূচীটো পাৰ কৰিয়ে মই খালি পঞ্চায়ততে লাগি পৰিম যাতে এনৰেগাৰ যিমান টকা পাওঁ গোটেই টকাৰ ভাল হ'ব লাগে প্ৰত্যেক ভিডিঅ' আহি মোক ইয়াত প্ৰেজেণ্টেশ্যন দিব লাগিব ছাৰ মোৰ এইখিনি এনৰেগাৰ কাম মই কৰিলোঁ এইখিনি কাম মই কৰিলোঁ এই অমুক চৰত অমুকৰ আহমেদৰ ঘৰৰ পৰা তমুক কলিতাৰ ঘৰলৈকে ৰাস্তা বনালোঁ ৰাস্তাটো চিন চাপ নাই এই দিনবিলাক আৰু অসমত নাথাকিব কোনোবা গাঁৱত যেতিয়া ক'ব এশৰ এশ দিনেই মই মেণ্ডেজ দিলোঁ তাত মই ঘৰে ঘৰে যাম মই সুধিম ভাই পালিনে নাই মেণ্ডেজ যেনেকৈ বৰপেটাত আমাৰ 90 কিমান পাৰ্চেণ্ট হৈ যায় এনে জানো নাই নাই বৰপেটা মেণ্ডেজ নাই হা তো বৰপেটাত যিবিলাক 100% হয় তাত মই যাম কাৰণ তাততো দুখ থাকিবই নালাগে মানুহৰ এক মাহৰ যেতিয়া পাই যায় অলপ অলপ নিজক কণ্ট্ৰল কৰি চলাৰ ব্যৱস্থাটো আমি আৰম্ভ কৰিব লাগিব যি ধৰণৰ আমি চলিলোঁ কিছুমান ইঞ্জিনিয়াৰ যে সেইটো ব্লকতে যাব খোজে কিছুমান ব্লকৰ বিডিঅ' যে সেইটো ব্লকতে যাব খোজে আৰু অলপ লাহৰিঘাট তাহৰিঘাটৰ ফালে বেছি যাব খোজে সঁচা অৰ্থত ক'ব গ'লে আমাৰ মিয়া মুছলমান থকা জেগাত বেছি যাব খোজে কিছুমানৰ নিয়ম বনাই লৈছে সেইবিলাক মানুহৰ ওপৰত মোৰ বহুত কাঢ়া চকু আছে মই এটা এক বছৰ পিছতে মই লিষ্ট ল'ম এইকেইদিন মই সময় দিব পৰা নাছিলোঁ যে কিমান মানুহে খালি এইবোৰ জেগাতে কাম কৰি আছে ওলাই আহিব নোখোজে তেওঁলোকৰ ঘৰত যাম মই চাকৰি কৰাৰ আগত ঘৰটো কেনেকুৱা আছিল এতিয়া ঘৰত কেনেকুৱা হ'ল আব্বা মামী কেনেকুৱা আছে ভালে আছে চব খবৰ ল'ম গৈ পেলাই অসমখন চেঞ্জ হ'বই লাগিব মাষ্ট এতিয়া যে পি এম ৱাইৰ ঘৰবিলাক আহিছে কোনো মানুহৰ যদি ক'ৰবাত কোনোবাই 2000 টকা লোৱা বুলি গম পাওঁ মই বাঘৰ দৰে জপিয়াম মই একদম বাঘৰ দৰে জপিয়াম এতিয়া মই হেল্পলাইন এটা খুলি আছোঁ যে মানুহক কমপ্লেইন দিব কম কোনোবাই যদি টকা খুজিছে ফোন কৰিব কম ফোন মানুহে ধৰিব ডাইৰেক্টলি ফোন কেইটা মোক জনাব আমাৰ দায়িত্ব আমি পালন কৰিব লাগিব আজি এতিয়া মই মুখ্যমন্ত্ৰী মই ৰাতিপুৱা ইয়াত আহিছোঁ ৰবিবাৰ শনিবাৰ কাম নাই কাম কৰিব লাগিব কাৰণ এইটো মোৰ দায়িত্ব তেনেকৈ যিসকল এতিয়া আমি পঞ্চায়তৰ দায়িত্বত আছোঁ ৰাইজৰ কাম কৰাটো আমাৰ দায়িত্ব এইটো অপশ্যন নহয় যিহেতু ভোট খুজিব যাওঁতে নমস্কাৰ কৰিলোঁ গতিকে 5 বছৰ ৰাইজক আমি নমস্কাৰ কৰি থাকিব লাগিব